বন্ধুসকল, মুরগী যিটো CRD বেমাৰ বুলি কোৱা হয় বা আমাৰ মানে ধৰক গাঁৱলীয়া মানুহে জ্বৰ চৰ্দি এনেধৰণৰ বুলিও কয়। বন্ধুসকল, যেতিয়া লোকেল মুরগী এই বেমাৰটো হয়, বেমাৰটো হ'লে আপোনালোকে খুব ভালদৰে ধৰিব পাৰিব, মানে সিহঁতে এনেধৰণৰ উশাহ নিশাহবিলাকত লৈ মুখ মেলি মেলি উশাহ লৈ আপোনালোকে দেখিবলৈ পাইছে বন্ধুসকল, মানে কি CRD বেমাৰটো বিশেষকৈ মুৰ্গী ঠাণ্ডা সময়তে হয়। আৰু এই বেমাৰটো যেতিয়া হয় সিহঁতে মানে কি খাবলৈ নোৱাৰা হয়, আৰু বাকী মানে কি হয় নাকৰ দুটা বিন্ধা মানে কি বন্ধ হৈ যায় আৰু যথেষ্ট দুৰ্বল হৈ যায়, মাথা বিষো হয়, সিহঁতে মাথা দাঙিব নোৱাৰা হয়। আৰু বন্ধুসকল, চকু দুইটা চকুতে মানে পানী জমা হৈ থকা নিচিনা হয়, চকুকেইটা তলবলীয়া হৈ থাকে আৰু ভালদৰে সিহঁতে চকু মেলিব নোখোজা হয়। আৰু যেতিয়াই বেমাৰটো বেছিকৈ হ'ব তেতিয়া মুৰ্গীটো মৃত্যুমুখত পৰে আৰু লগতে বাকীবোৰ মুৰ্গীটো অতি সোনকালে বিয়পি যায়। গতিকে বন্ধুসকল, আপোনালোকৰ মুৰ্গী যদি এনেধৰণৰ লক্ষণসমূহ আপোনালোকে দেখা পায় তেনেহ'লে লগে লগে যিটো মুৰ্গী এনেধৰণৰ হৈ থাকিব সেই মুৰ্গীটোক লগে লগে চাইড কৰি দিব, আৰু যদি দুই তিনিটা হয় তেনেহ'লে আপোনালোকে এটা 60 ৱাৰ্ডৰ বাল্ব বা 100 ৱাৰ্ডৰ বাল্ব তলত ৰাখি মানে ধৰক 100 পাৱাৰ বাল্বটো তলত আপোনালোকে ৰাখি থ'ব সিহঁতক, মানে ধৰক ধুনীয়াকৈ যাতে এটা তাপ পাই থাকে, আৰু সেই তাপটো যদি পায় তেনেহ'লে সিহঁতৰ চৰ্দিটো নাইকিয়া হ'ব। আৰু লগতে বন্ধুসকল, আৰু এটা কাম কৰিব পাৰে আপোনালোকে, মই বিশেষকৈ কৰি থাকোঁ, মানে বন্ধুসকল যিটো আমি মানুহে ধৰক ব্যৱহাৰ কৰোঁ ভিক্সটো, ধৰক যেতিয়া মাথা বিষ হ'লে আমি ব্যৱহাৰ কৰোঁ সেই ভিক্সটো অলপমানকৈ কম পৰিমাণে সিহঁতৰ নাকৰ দুটা বিন্ধাতে বা চকুকেইটা গুৰিত অলপ যদি আপোনালোকে ঘঁহি দিয়ে আপোনালোকে চাব সেই মুৰ্গীটো পিছদিনাখনে সম্পূৰ্ণভাৱে ষ্ট্ৰং হৈ আহে। আৰু যিটো লেগজিন এণ্টিবায়'টিক পাউডাৰ সেই পাউডাৰটো ব্যৱহাৰ কৰিব পানীৰ লগত, মানে ধৰক সেই পাউডাৰটোৱে জ্বৰ চৰ্দিৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে। আৰু বন্ধুসকল, বিশেষকৈ লোকেল মুৰ্গী ঠাণ্ডা সময়তে এই বেমাৰবিধে দেখা দিয়ে, আৰু এই বেমাৰবিধ মানে ধৰক হ'লে বাকীবোৰ মুৰ্গীটো বিয়পি যায়। গতিকে আপোনালোকে ভাল মুৰ্গীখিনিৰ লগত যিটো এনেধৰণৰ জ্বৰ চৰ্দি বেমাৰ হয় সেই বেমাৰ লগা মুৰ্গীটো আপোনালোকে চাইড কৰি ৰাখি লাইটৰ তলত ৰাখিব, আৰু লগতে ভিক্সটো অলপ খান্দিব। আৰু যদি আপোনালোকে ভেটেনাৰীৰ পৰা ঔষধ সংগ্ৰহ কৰিব যায় তেনেহ'লে আপোনালোকে জ্বৰ চৰ্দিৰ কাৰণে যিটো ঔষধ পোৱা যায় সেই ঔষধটোৱে ব্যৱহাৰ কৰিব। এনেই ধৰক বাকী যিকোনো ঔষধ আনি এনেই মানে এসোপা পইচা খৰচা কৰি লাভ নাই, আপোনালোকে এই বেমাৰটোৰ কাৰণে জ্বৰ চৰ্দি ঔষধটো খোৱালেই ভাল হ'ব বন্ধুসকল। এই বেমাৰটো বিশেষকৈ বৰষুণত ভিজিলেও মুৰ্গী এনেধৰণৰ হয় বা নিয় কুঁৱলী সময়ত সিহঁতে যদি বাহিৰত ওলায় তেতিয়াও হয়, মানে ঠাণ্ডা সময়তে বিশেষকৈ বেছিকৈ হয়, গৰমৰ ছিজনত মুৰ্গী এনেধৰণৰ নহয়, ঠাণ্ডা সময়তে দেখিবলৈ পোৱা যায়। গতিকে বন্ধুসকল, আপোনালোকে এই কামখিনি যদি ভালদৰে কৰে আপোনালোকৰ মুৰ্গীখিনি বচাব পাৰিব, লগতে ফাৰ্মখনো ধৰক নষ্ট হৈ নাযায়। যদি আপোনালোকে এই কথাটো সৰু ক্ষুদ্ৰ কথাটো যদি আপোনালোকে গুৰুত্ব নিদিয়ে বন্ধুসকল, তেনেহ'লে মানে ফাৰ্মৰ বাকীবোৰ চৰাইও অতি সোনকালে বিয়পি যাব। আৰু আপোনালোকে যদি ধৰক ঘৰুৱাভাৱেও 2-4টা পুহি আছে তেনেহ'লে এনেধৰণৰ যদি হয় আপোনালোকে ভাল মুৰ্গীখিনিৰ পৰা লগে লগে চাইড কৰি ৰাখিব, পলহ এটাৰ ভিতৰতে হওক বা যিকোনো মানে ধৰক তলত ধুনীয়াকৈ আপোনালোকে খেৰ পাৰি দিব পাৰে, খেৰ পাৰি দি সিহঁতক ধুনীয়াকৈ ঠাণ্ডা নলগাকৈ ৰাখিব, চাব দুদিনৰ পাছতে বা পিছদিনাখনৰ পৰা ষ্ট্ৰং হৈ আহিব। আৰু দিনৰ ভাগত যদি আপোনালোকে উলিয়াই দিয়ে তেনেহ'লে ৰ'দ পৰা ঠাইতে ৰাখিব, তেতিয়া চাব মুৰ্গীটো ভাল হৈ যাব। বন্ধুসকল, আজি ভিডিঅ'টো ইমানখিনিতে আছিলে, যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে এটা লাইক কৰি দিব। ধন্যবাদ।